Yo, baby. আমি এতিয়া ইয়াত পানী আন্ধাৰ বাটাৰ কৰি দিওঁ নেকি? अच्छा क्या हो गया तेरा लुल्ली? হেল্ল' ভিউয়াৰ্স ওয়েলকাম টু এ নিউ ভিডিঅ' গাইজ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু গাইজ আজি আছে ছানডে আৰু ফ্ৰেণ্ডশ্বিপ ডে'ও লগত আছে চ' আমি ওলাইছোঁ ফুৰিবলৈ আৰু যিহেতু লাষ্ট ভিডিঅ' দেখিছে আপুনি মই গৈছিলোঁ অৰুণাচল ডাম্বুক আৰু ডাম্বুকৰ দিনা বহুত তিতিলোঁ কিন্তু গা ধুব নোৱাৰিলোঁ ঠাণ্ডা ইমান লাগিছিলে যে গা ধুব নোৱাৰিলোঁ চ' আজি আমি আকৌ গৈ আছোঁ ফুৰিবৰ কাৰণে আজি ৰ'দটো বঢ়িয়া আজি বঢ়িয়া ৰ'দ দিছে আৰু দেখিছে আমি আছোঁ গাড়ীত আজি গৈছোঁ আমি গাড়ী লৈ সেইদিনা গম পোৱা হ'লে আমি গাড়ী লৈ গ'লোহেঁতেন কিন্তু ৱেডাৰটো প্ৰেডিক্ট কৰিব নোৱাৰে কোনো চ' আমি ফচি গ'লোঁ সেইদিনা কিন্তু ভালেই লাগিলে ট্ৰিপটো অভাল ক'ব গ'লে ভাল লাগিলে এতিয়া আমি গৈ আছোঁ ক'ত চিংলো বহুতে গৈছে চাগে ৱাটাৰফল আছে কিবা আৰু সোণাই পিনে আছে ইয়াৰ পৰা শিৱসাগৰৰ পৰা অলমষ্ট 40 কিলোমিটাৰ আছে চ' আমি এতিয়া ওলাইছোঁ গাড়ীত চব মোৰ লগত আছে আকাশ ইয়াত আছে ইয়াৰ ৰাজা খান ড্ৰাইভাৰ গাড়ী চলাই আৰু এইটো অক্ষয় সেই থেপি আকাশে মোক চাইছে টাউন আছে আমি এতিয়া টাউনত আছোঁ টাউনত আছোঁ আমি এতিয়া ডিষ্টেঞ্চ আহিলি আমি ষ্টেঞ্চ আহিব ওলাইছোঁ আৰু গৰম আছে আজি চ' ভাবিলোঁ ব'ল গা ধুই আহোঁ অলপ ফ্ৰেণ্ডশ্বিপ ডে যিহেতু মজা লাগিব চ' গৈ আছোঁ আমি এতিয়া আৰু যুগান্তৰ আৰু তাৰ পাৰ্টনাৰটো বাইক লৈ ওলাই গ'ল আগতে আফিফ আৰু তাৰ গাঁৱৰ কেইটামান ল'ৰা সিহঁতি গাড়ী লৈ গৈছে আজি চ' দুটা গাড়ী আৰু এটা বাইক গৈ আছে আজি চ' ব'লক দেৰি নোহোৱাকৈ আমি ৰাইডটো এনজয় কৰোঁ ভিডিঅ'টো ফুল চাব যদি নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফুল এনজয় কৰক আৰু শ্বৰ্টছবোৰ দেখুৱাম আৰু যদি আপুনি যায় কেতিয়াবা মোক কেনেকৈ যাব লাগে কেনেকৈ ৰাস্তা ক'ত কিবা যাব লাগে চব দেখুৱাম চ' ব'লক গৈ থাকোঁ अभी क्या बोल रहा था क्या मोड़ा पाम अभी पाम এতিয়া চেৰেকা পাৰ শিৱসাগৰ থকা নে ক'ত থাকো आकाश इसका चार्ज रखना है तो गाइस আমি চক পালো শিমলুগুৰি আৰু बैठ जाए अरे मैं नहीं चला रहा हूं আৰু আফিফ এটি আগত ৰখি আছে সিহঁতক আমি মিট আপ কৰিম তাৰপিছত লগত যাম এতিয়া আগত ৰখি আছে চক আমি পালো শিমলুগুৰি एरोप्लेन बुक कर दूं क्या एरोप्लेन का सीवी नहीं है ए আহিলে পাৰ্টি বা গেং আছো ভাই এই যুগান্তৰ আহিলে আমি সব ইয়াত মিট আপ হ'লোঁ আমাৰ গাড়ীতে আছে তো আমি ওলাম এতিয়া 2 মিনিটৰ পাছত 2 মিনিট ৰখিম ইয়াত তাৰপিছত আমি ওলাম চিংললৈ আৰু চাওঁচোন কেনেকুৱা ভিউ পাওঁ তাত শিমলুগুৰি ৰোডটো পুৰা একদম দিছে ভালকৈ ৰোড দিছে আজি অ' ভাই আফি গা ধুবা আজি হয় নাই এই মজা ঐ দোকানটো গৰম লাগিছে নি এই হ'ব একো নাই বাইকত উৰি আহিছা নহয় হয় নি চব বোলক দেৰি নোকোৱাকৈ আমি যাওঁ ৰ'লক ওলাওঁ আমি ইয়াৰ পৰা দেৰি নোকোৱাকৈ Cold rain, I don't even feel the pain. Anything to step away. I know we could both do better. Wish you would've left me here. Now I'm just controlled by fear. What's the point in our reflection if you never look in the mirror? Counting the days until you're gone, waiting for us to carry on. Oh, I'm running, what am I running from? Time's going by, but where's the time going? I tried to give you everything, you took it all and so guys আমি এতিয়া পালোঁ এই চফৰাই টি ষ্টেট আৰু এইটো মেইন ৰাস্তা সোণাৰী ৰাস্তাটো যে সোণাৰী ৰাস্তাত আহি থাকোঁতে দেখিবই আপুনি বাওঁ চাইডে চফৰাই টি ষ্টেট এই ৰাস্তাটো সোমাই যাব লাগে আগত দেখিছে ৰাস্তাটো বহুত ধুনীয়া ৰাস্তা আছে প্ৰথমবাৰ যাম ইফালে তো ব'লক এনেকুৱাকৈ যাওঁ আমি সিহঁতি আগত গ'ল আমি থাকি গ'লোঁ বেকত এই চলো
গাইজ আমি আহিছিলোঁ সোমাই মেলি দেখিছে ৰাস্তা বহুত ধুনীয়া আছিলে, কিন্তু অলপ আগত আহিলোঁ আমি, ৰাস্তা পুৰা বেয়া। এইটো ৰাস্তা দেখিছে অৱস্থা পুৰা বেয়া, ওপৰলৈ উঠিব লাগিব। দেখিছে গাড়ী কষ্টত পাইছে নেকি, আকাশ পেজা লাগছে এক্সপিৰিয়েঞ্চ দেখুৱাইছে এই চব গাড়ী উঠোৱা। দিঘা এক্সপিৰিয়েঞ্চ দিঘা চাই চাল ৰাইট। এয়া গাছ কেনেকুৱা লাগিছে? কেমেৰা নিকাল তুঝে কেতিয়া পাম নাজানো দে। অলমষ্ট তাৰ শিৱসাগৰ পৰা ওলোৱা 1 ঘণ্টা পাৰ হ'ল। Maybe it's not enough, baby. I don't wanna lose you after all that we've been through. If you could change my mind, I would do it in a heartbeat. That's if you really love me. I would do it in a heartbeat. That's if you really love me. I would do. আমি আহি পালোঁ ইয়াত। মেইন ৰাস্তাৰ পৰা অলমষ্ট ধৰি লওক 7-8 কিলোমিটাৰ আছে ভিতৰত। 7-8 কিলোমিটাৰ হ'ব, বেছি হ'ব। ইয়াৰ পৰা ক'ত যাব লাগে নাজানো, ওপৰত যোৱাই হ'ব নেকি। আমাৰ পাটনা এইটো নেনো আমাৰ লগতে আহিছিলে। तू क्या है? तू हाफ पैंट लाया? लाया हो तुम्हें? हम नहीं लाया। मेरा हाफ पैंट मेरा हाफ पैंट नहीं है। तेरा हाफ पैंट नहीं है? तू क्या पहनेगा? गमछा बजला फुल दे दी सर ने। यो बेबी गाल हुआ ना जैंग आकाश नहीं गमछा था बेके गेट सेट रेडी। रो एक गमछा था। अच्छा ए ठेपी গামছা দি দে আছে। চ' গাইজ আমি ওলালোঁ আৰু এটা গৰম ফিল এটা আহি আছে, যিহেতু আজি ৱেডাৰটো বহুত গৰম, কিন্তু ভাল লাগিব গা ধুই। মানুহ দেখিছে, বহুত মানুহ আহিছে। দেখিছে বাইক গাড়ী চব ইয়ালৈ আহিছে। ইয়াত কিবা অলপ দিন আগত এক্সিডেণ্ট হৈছিলে নেকি, সেইকাৰণে এইবোৰ লগাই থৈছে বেৰিকেড। ইয়াতকৈ আগত যাব নিদিয়ে, গাড়ী বাইক একো যাব নিদিয়ে। চ' আমি গাড়ীলৈ বেকত লগালোঁ। ঐ মানুহ ধেৰ আছে বুলি এই প্ৰথমটো পালোঁ এইটো পেণ্ট পিন্ধি আহিছোঁ, চেণ্ডেল আছে। ইয়াৰ পৰা সোমাই আহিলোঁ। এতিয়া চক পানী আন্দা লাহে লাহে। মইতো চেণ্ডেল হাতত লৈ ল'লোঁ, শ্লিপ কৰিলে চেচ, লাহে লাহে যাব লাগে। হা পানীটো ভাল লাগিছে। চ' গাইজ মই দেখুৱালোঁ আমি বাইক থৈছিলোঁ, গাড়ী থলোঁ। তাৰপৰা অলমষ্ট 10 মিনিটমান খোজকাঢ়ি আহিছোঁ, কিন্তু এতিয়া পোৱা নাই। আৰু কিবা এটা এক্সিডেণ্ট হৈছে বুলি কৈছিলোঁ যে, সেইকাৰণে চাগে বেৰিকেড লগাই দিছে, বাইক আহিব দিয়া নাই ভিতৰলৈ, নহ'লে বাইক আৰামত যাব পাৰে এইটো ৰাস্তাত। খোজকাঢ়ি আছোঁ, গৰমো লাগিছে, তাত গৈ গা ধুই মজা লাগিব চাগে। এইটো চব এনেকুৱা আছে, এতিয়া চাহ বাগান চাৰিওফিনে মাজৰ পৰা ৰাস্তা ওলাইছে। এইটো সিহঁতি আগত গ'ল, বেকে আছোঁ, গৈ পাই আছোঁ। দেখুৱাওঁ আপোনাক কেনেকুৱা আছে। ভালে হ'ব চাগে, মানে যদি কষ্ট কৰিছে ভাল হ'ব লাগে। এইটো আহি পালোহি, আহি পালোঁ। অৱস্থা বেয়া, অলপ ভাল লাগিব বতৰটো চাই। চবৰে অৱস্থা বেয়া, খোজকাঢ়িলোঁ দেই। पानी को गाली नहीं देने का पानी। এইটো চক মানুহ কিমান। এই দেখিছা আফিফ, আফিফ ইউ মেন। ভাল লাগিব, যেনেকুৱাই নহওক গাটো ধুই ভাল লাগিব লাগিছে। এনেকুৱা গৰম লাগিছে ন, সেইকাৰণে। চ' দেৰি নোহোৱাকৈ ব'লক আমি যাওঁ। পানী হেৰিয়ে পাৰ হৈ যাব লাগিব ইয়াত পৰা। আমি ভাবি আছোঁ যাওঁ কেনেকৈ, আহিলে পাটনা এদিনা আছিলে। চ' কেনেকৈ যাওঁ ভাবি আছোঁ। মোবাইলটো ভৰাম পকেটত, এতিয়া ইয়াৰ পৰা যাব লাগিব পটককৈ, সেই তালৈ যাওঁ ব'লক।
তাত অলপ ফূৰ্তি কৰিম, হেৰি বহি আছে ফূৰ্তি কৰিছে। চ' এতিয়া অলপ আগত মই ইয়াৰ পৰা আহি আছিলোঁ, ইয়াতে শ্লিপ খাই পৰিলোঁ পানীত, মোবাইলটো পূৰা পানীত সোমাই গ'ল চাইছেনে? পকেটত আছিলে মোবাইলটো, পানীত সোমাই গ'ল, কিন্তু ৱাটাৰপ্ৰুফ কাৰণে একো হোৱা নাই। এইটো অক্ষয়, এতিয়া মোবাইলটো ইয়াত থ'ম, অলপ ফূৰ্তি কৰিম আমি। The seasons come and go like thoughts of you. Like a wave returns to the sea into the blue. They change but in a cycle that I can't lose. Each painful but delightful. গাইজ এইটো পখিলা চওক, আমি আগতে আমি ঘৰত পখিলা দেখোঁ, কিন্তু সেইবোৰ উৰে, কিন্তু কাৰো হাতত বা মানুহৰ ওপৰত নবহে, বা জেগাত বহিব, ইয়াতো ফুলৰ ওপৰত বহে। সেই প্ৰথম পখিলা দেখিছোঁ চওক, মানুহৰ হাতৰ ওপৰত, ই আকাশৰ হাতৰ ওপৰত নিজে উঠি গৈছে। এতিয়া আছিলে ইয়াৰ মূৰৰ ওপৰত, এতিয়া চওক আকাশ হাতৰ ওপৰত আহি গৈছে। একে ধুনীয়া লাগিছে চওক, সেইটো পখিলা উৰি নাছিলে, উৰি যোৱা নাই, কিন্তু এইটো কেনেকুৱা পানী পখিলা নাজানো, চাইছেনে কিমান ধুনীয়া লাগিছে। গাইজ মোৰ ফোন অলপ বেটাৰী ল' হৈ গ'ল, চাই মই ৰাজা ফোনৰ পৰা শ্বুট কৰি আছোঁ। এই ৰাজা ফোন iPhone 13 লৈ আহিছে, ভাল কেমেৰা কোৱালিটি ভাল আছে। পানীৰ মাজত আছোঁ, বহুত ভাল লাগিছে। ৰাজা আইফোনতে মই ৰেকৰ্ডিং কৰি আছোঁ। মোৰ ফোনৰ যিহেতু ষ্ট'ৰেজ হ'ল ফুল, সেই ৰাজা খান এতিয়া ওলাম, ইয়াত বেছি দিন নাথাকোঁ ইয়াত, আৰু পানীটো ইমান এটা ভাল নহয়। এতিয়া যাওঁ বলক, বেকচাইডে ভিউ দেখিছে। আজি ফ্ৰেণ্ডশ্বিপ ডে, হেপী ফ্ৰেণ্ডশ্বিপ ডে আকাশ। যাওঁ বলক, ইয়াৰ পৰা বাহিৰত ওলাওঁ সোনকালে, তাৰপিছত কাপোৰ চাপোৰ পিন্ধি আমি আকৌ ক'ত ঘৰলৈ যাম দেৰি নোপোৱাকৈ। আমি এতিয়া ইয়াত পানী আন্ধাৰ ৱাটাৰ কৰি দিওঁ নেকি? আমি ইয়াত আছোঁ, তাত পানীৰ ভিতৰত পানী অৰিয়ে গাইজ আমি ওলালোঁ, আৰু এই চব বেকত চক ৰাজা খান চক, এই ৰাজা খানে পানীৰ পৰা ওলাই মেলি ফটোগ্ৰাফি কৰি আছে, আৰু আমি চক ইয়াত গা ধুলোঁ, মজা ভাল লাগিল চক। আকাশ यो अच्छे मजा है ना? मजा आ गया बे, मजा आ गया। बोलता ना भाई तो कहता है वो फेंक दिया। অলপ বালি বালি হৈ গৈছে গাটো। আমি ওলাইছোঁ ইয়াৰ পৰা এতিয়া, আৰু ক'ৰবাত কাপোৰ চেঞ্জ কৰিম, কাপোৰ চেঞ্জ কৰি মেলি আমি গৈ থাকিম, দেৰি নকৰাকৈ ঘৰ যাম। চ' সেইটোৱে আছিলে আজি ভিডিঅ'টো। যদি ভাল লাগে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। ৰাস্তা দেখুৱাইছোঁ মই আপোনাক, ভালে আছে আৰু ভালে লাগিলে। আহিব পাৰে যদি আপোনাৰ মন যায় আহিবৰ কাৰণে, পানীটো ইমান বেছি চাফা নহয়, কিন্তু আহিব পাৰে, বেছি দূৰ নহয়, 40 किलोमीटर শিৱসাগৰৰ পৰা। तो बोलो সোনকালে গাড়ী যাও। क्या हुआ राजा, कैसा लगा आज? मजा आएगी नहीं? मजा आ गया आकाश मजा आ गया। थोड़ा रुकने काम था ना, वो जल्दी नहीं था। कौन अच्छे हो क्या हुआ, हागा लगा ही नहीं गया।
লাগছে হাগা লাগিছে নেকি এই मारेगा बे कहीं पे তো গাইস तो चल गया बे আমি ওপৰত গৈছিলোঁ অলপ আকাশে কাপোৰ চেঞ্জ কৰিলে আমি নকৰিলোঁ ঐ বিন্দাস मैं थोड़ा बढ़िया बढ़िया फोटो मार देना अच्छा है क्या मज़ा है ना कैसा लगा ये बताओ मजा आ गया हाँ दिखा और रुकने का काम तो था देर हो गया ना कोई बात नहीं चलो চ' আমি আহিলোঁ এতিয়া আৰু গাড়ী ঘূৰাইছে আমি যাম ইয়াৰ পৰা ঘৰলৈ চ' এইটোৱে আছিলে আজি ভিডিঅ'টো এই জল্দি ঘূৰাই ড্ৰাইভাৰ পুৰা ৰাইডাৰ ফোন চ' গাড়ীত আমি ওলাই আহিলোঁ এতিয়া গাড়ীত গৈ আছোঁ আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিম গাইজ हम लोग सिनेमा इलाका ये वाला देख केरला तो गाइज मुल्ला हाँ देख रहा हूँ भाई रो अच्छा है ये नहीं है यही है क्या सो गाइज ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ আমি যাম এতিয়া ঘৰ ভোক লাগিছে বহুত চ' চি ইউ গাইজ ইন নেক্সট ভিডিঅ' টিল দেন ষ্টে ফিট ষ্টে মটিভেটেড বাই বাই The seasons come and go like thoughts of you. Like a wave returns to the sea into the blue. They change but in a cycle that I can't lose. Each painful but delightful to live through. You came into my life just like another season.